আজিৰ দিনটো ত্ৰিছ জানুৱাৰী এই দিনটোত জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধীক হত্যা কৰা হৈছিল আৰু এই মহাত্মা গান্ধীয়ে অসমলৈ আহোঁতে অসমত আহি অসমৰ এগৰাকী মহান মনীষী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সম্পৰ্কত তেওঁ এটা বক্তব্য আগবঢ়াইছিল যে আমি যিখন ৰাম ৰাজ্যৰ কথা কওঁ যি ৰাম ৰাজ্যৰ পৰিকল্পনা আৰু সপোন আমাৰ মাজত নিহিত হৈ আছে সেইখন ৰামৰাজ্য মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে পাঁচশ বছৰ আগতে অসমত প্ৰতিষ্ঠা কৰিছে য'ত সমগ্ৰ ভাৰতবৰ্ষ বৰ্ণবাদ অস্পৃশ্যতা মানুহৰ মাজত বিভাজন সংকীৰ্ণতাৰ মাজত আছন্ন হৈ আছে তেনেকুৱা এটা সময়তে অসমৰ সমাজ জীৱনৰ মাজত মানৱীয়তা মানৱীয় প্ৰমূল্য সমন্বয় সমতা বৰ্ণমাধ বিৰোধী চিন্তা অস্পৃশ্যতা এইবোৰ নাইকিয়া কৰি এখন অতি উন্নত মান বিশিষ্ট সমাজ প্ৰতিষ্ঠা কৰিবৰ কাৰণে গুৰুজনাই অসমত উদ্যোগ লৈছিল গতিকে ভাৰতবৰ্ষৰ আন প্ৰান্তৰ মানুহে দেখা সপোনৰ ৰাম ৰাজ্য অসমত মহামানৱ মহাম্মা গান্ধীৰ অসমলৈ অহাৰ পাঁচশ বছৰ আগতে আৰম্ভ হোৱা বুলি তেওঁ উল্লেখ কৰিছিল তাতোকৈ অতি গুৰুত্বপূৰ্ণ আৰু প্ৰণিধানযোগ্য কথা তেখেতৰ শিষ্য বিনুৱাভাৱে কৈছিল বিনুৱাভাৱে এটা এটা মহান এটা তেওঁ বক্তব্য ৰাখিছিল যে কৈছিল যে পৃথিৱীৰ ধৰ্মগ্ৰন্থবোৰৰ ভিতৰত শ্ৰেষ্ঠ গ্ৰন্থ ধৰ্মগ্ৰন্থখন হ'ল মাধৱদেৱৰ নামঘোষা আৰু তাতকৈ ডাঙৰ বক্তব্যটো দিছিল বিনুৱাভাৱে তেওঁ কৈছিল যে যেতিয়ালৈকে অসমৰ মানুহে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱক যেতিয়ালৈকে জীয়াই ৰাখিব তেওঁৰ আদৰ্শ তেওঁৰ চিন্তা তেওঁৰ দৰ্শনক হৃদ স্থাপন কৰি সমাজ আৰু মানৱ মানৱ সমাজৰ প্ৰতি দায়বদ্ধতা যেতিয়ালৈকে অসমৰ মানুহে পালন কৰি থাকিব তেতিয়ালৈকে অসমৰ মানুহৰ মাজলৈ সংকট নাহে অসমৰ মানুহ জীয়াই থাকিব স্বাভিমানেৰে কোনো ধৰণৰ সমস্যা কোনো ধৰণৰ ভয়াৱহতা জাতিটোলৈ নাহে আৰু কৈছিল যে যিদিনাখনে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱক যিদিনাখনে পাহৰিবলৈ অসমীয়া মানুহে আৰম্ভ কৰিব সেইদিনাখনৰ পৰা অসমীয়া জাতিৰ মৃত্যুমুখী যাত্ৰা আৰম্ভ হ'ব এইটো সাংঘাতিক আৰু এটা সুদূৰ প্ৰসাৰী বক্তব্য আগবঢ়াইছিল আপোনালোকে সকলোৱে জানে যে অসমত ৰাজনৈতিকভাৱে জাতি গঠন প্ৰক্ৰিয়া আৰম্ভ কৰিছিল স্বৰ্গদেউ চাওলুং চুকাফাই সাতৰাজ একত্ৰিত কৰি সকলো জাতি জনগোষ্ঠীক একেলগে চামিল কৰি মৰ্যাদা দি কৰ্ম বিভাজনৰ যোগেদি অসমত বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়া আৰম্ভ কৰিছিল পৰৱৰ্তী দিনসমূহত জাতিৰ প্ৰাণ প্ৰতিষ্ঠা কৰিবৰ কাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অহুপুৰুষাৰ্থ কৰিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এটা জাতিক এটা জাতিৰ জাতীয় সভ্যতা নিৰ্মাণ কৰিবৰ কাৰণে প্ৰয়োজনীয় যিবোৰ বিষয় জাতিটোৰ শিক্ষা সাহিত্য কৃষ্টি সংস্কৃতি কলা মানুহৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰা মানুহৰ মাজত সামাজিক প্ৰমূল্যবোধ মানৱীয় প্ৰমূল্যবোধ উন্নত মান বিশিষ্ট সমাজ প্ৰতিষ্ঠা কৰিবৰ কাৰণে প্ৰয়োজনীয় গুণাৱলী মানুহৰ মাজত যিবোৰ অস্পৃশ্যতা এইবোৰ নাইকিয়া কৰিবৰ কাৰণে অন্ধবিশ্বাস আঁতৰাবৰ কাৰণে মানুহৰ মাজত বৰ্ণবাদ সৰ্বকালৰ কাৰণে বিসৰ্জন দিবৰ কাৰণে তেওঁ প্ৰচেষ্টা হাতত লৈছিল তেওঁ জাতিটোক আদৰ্শ দিছিল দৰ্শন দিছিল চিন্তা দিছিল জাতিটোক স্বাভিমানেৰে জীয়াবৰ কাৰণে তেওঁ এই বিষয়বোৰ মানুহৰ মাজলৈ বিলাই দিছিল আপোনালোকে সকলোৱে হয়তো মন কৰিছে বহুতে মন কৰা নাই লাহে লাহে এটা সময়ৰ অন্তৰে অন্তৰে আমাৰ গুৰুজনাক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বিভিন্ন সময়ত আক্ৰমণ কৰিছে তুচ্ছতা চিল্ল কৰিছে বিভিন্ন ধৰণেৰে তেওঁৰ মান মৰ্যদা তেওঁৰ যিটো সত্তা যিটো সত্তাৰ লগত অসমীয়া জাতি সত্তাৰ জাতীয়তাবাদৰ ভেটি জড়িত হৈ আছে যেনেকৈ স্বৰ্গদেউ চাওলুং চুকাফাৰ চিন্তা আদৰ্শৰ লগত অসমীয়া জাতীয়তাবাদৰ বৰ ভেটি আৰু জাতীয়তাবাদ নিৰ্মাণৰ মূল কথা চাবি কাঠা জড়িত হৈ আছে তেনেকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ চিন্তাৰ ওপৰতো অসমীয়া জাতীয়তাবাদৰ সৌধ নিৰ্মাণ হৈছে সেইকাৰণে যদি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সত্বাটোক ম্লান মোলান কৰিব পাৰে ইয়াক যদি দুৰ্বল কৰিব পাৰে নিশকটীয়া কৰিব পাৰে তেতিয়াহ'লে তেওঁলোকৰ যিটো লক্ষ্য বিভাজন সাম্প্ৰদায়িকতা ঘৃণা বৰ্ণবাদ উচ্চ নিচৰ বিচাৰ এইবোৰ মানুহৰ মাজত ভৰাই দি জাতিটোক ভাঙোনমুখী পৰিৱেশৰ মাজলৈ লৈ যাব পাৰে আৰু আমাৰ যিটো জাতীয়তাবাদৰ স্বাভিমান ই শক্তি ইয়াক নিশেষ আৰু মখিমূৰ কৰিব পাৰে এইটো তেওঁলোকৰ ডিজাইন চৰকাৰৰ ডিজাইন বিজেপিৰ ডিজাইন তেওঁলোকৰ যিসমূহ সাম্প্ৰদায়িক শক্তি আছে তেওঁলোকৰ ডিজাইন এইটো লাহে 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 আমি দেখিবলৈ পাইছো লাহে লাহে পৰিস্ফুট হৈছে আমি তাৰ উদাহৰণ ঢেৰ দেধাৰ উদাহৰণ এইবোৰ আপোনালোকৰ আগত মই দাঙি ধৰিব খুজিছো আপোনালোকে জানে যে শংকৰদেৱৰ এই ব্যক্তিত্ব সত্বাক আক্ৰমণ কৰিবৰ কাৰণে কেতিয়াবা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাবা শংকৰদেৱ বুলি কোৱা হৈছে কেতিয়াবা শংকৰদেৱ কোনো জাতিৰ জনক জগতগুৰু নাছিল মহাপুৰুষ নাছিল তেওঁ এগৰাকী খেলুৱৈ সাঁতোৰবিদ মল্লযোদ্ধা আছিল বুলি কোৱা হৈছে এইবোৰ কোনোবা এগৰাকী বা দুগৰাকী ব্যক্তিয়ে কৈ দিয়া কথা নহয় ইয়াৰ লগত এটা গভীৰ ষড়যন্ত্ৰ আছে কোনোবা এটা অভিকেন্দ্ৰৰ পৰা এই বিষয়বোৰ নিক্ষেপ কৰা হৈছে তেওঁলোকক দি দিয়া হৈছে তেওঁলোকক এজেণ্ট হিচাপে সমাজত তেওঁলোকক বিয়পাই দিয়া হৈছে তেওঁলোকক এই দায়িত্ব দি দিয়া হৈছে যে সমাজ ভাঙি দিয়া মাজুলী এতিয়া সত্ৰীয়া সংস্কৃতিৰ প্ৰাণ কেন্দ্ৰ ইয়াতো মাজুলীও এতিয়া বৰ্ণবাদী সেই সময়ৰ শংকৰদেৱৰ আদৰ্শ চিন্তাৰ প্ৰতি প্ৰচণ্ড ভাবুকি প্ৰত্যাহ্বান নমাই আনি তাক তাৰ মৰ্যাদা লাঘৱ কৰিবৰ কাৰণে পৰিকল্পিতভাৱে সেই আদৰ্শক নাইকিয়া কৰিবৰ কাৰণে মাজুলীকো আক্ৰমণৰ লক্ষ্য কৰি লৈছে মাজুলীক মূল এটা আধাৰ প্লেটফৰ্ম হিচাপে তেওঁলোকে ব্যৱহাৰ কৰিবলৈ চিন্তা চৰ্চা কৰিছে তেওঁলোকে সকলোৱে জানে যে আমাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই কি কৈছিল পৃথিৱীৰ অন্য শ্ৰেষ্ঠ তিনিগৰাকী মনীষীৰ ভিতৰত তেওঁ যদিও মহাপ্ৰভু শ্ৰীকৃষ্ণৰ কথা ইয়াত কৈছে লিঅনাৰৰ ভিঞ্চিৰ কথা কৈছে আমাৰ আৰু আমাৰ জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কথা কৈছে যদিও শ্ৰীকৃষ্ণ ভগৱান কিন্তু তথাপিও সত্তা আৰু আধাৰ সত্তাটোৰ মাজত নিহিত হৈ থকা আদৰ্শ আৰু দৰ্শনৰ কথা তেওঁ চিম্বলিকভাৱে বিষ্ণুপ্ৰসাদ ৰাভাই কৈছে কৈছে যে এই তিনিগৰাকী পৃথিৱীৰ অন্যতম শ্ৰেষ্ঠ পুৰুষ যিসকলে সমাজত এটা অতি উন্নত বিচাৰধাৰা উন্নত দৰ্শন উন্নত আদৰ্শ দিছিল আৰু কেৱল মাত্ৰ বিষ্ণুপ্ৰসাদ ৰাভাই কোৱা নহয় মহামানৱ মহাত্মা গান্ধীয়ে কৈছে বিনুৱাভাৱে কৈছে এইসকলৰ এই চিন্তাক আমি সকলোৱে স্বীকৃতি দিব লাগিব আৰু পৰৱৰ্তী দিনসমূহতো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ চিন্তা আৰু আদৰ্শৰ মহানতাৰ কথা সকলোৱে কৈছে সেই এটা সময়ত এই গোটেই কথা বতৰাবোৰ আপোনালোকে সকলোৱে জানে গড়মূৰ সত্ৰৰ আগৰ যিগৰাকী সত্ৰাধিকাৰ পীতাম্বৰ দেৱ গোস্বামী বিপ্লৱী সত্ৰাধিকাৰ বুলি কয় সমাজত সকলো সংস্কাৰ অন্ধবিশ্বাস নাইকিয়া কৰি কাম কাজ কৰিবৰ কাৰণে আগৰগৰাকী গড়মূৰ সত্ৰাধিকাৰ তাৰ লগে লগে লক্ষ্মীনাথ বেজবৰুৱা কমলাকান্ত ভট্টাচাৰ্য চন্দ্ৰনাথ শৰ্মা জ্ঞাননাথ বৰা অম্বিকাগিৰি ৰায়চৌধুৰী এইসকলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ চিন্তাধাৰ আৰু বহুত আছে কেৱল মাত্ৰ তেওঁলোকৰ এই কথা বতৰাবোৰ কেনেকৈ সমাজ গঢ়িছিল উন্নত সমাজ বৰ্ণবাদী চিন্তাৰ অস্পৃশ্যতা বা অন্ধবিশ্বাসৰ বিৰুদ্ধে কেনেকৈ উন্নত সমাজ গঢ়িছিল সেই কথা স্পষ্ট ৰূপত উল্লেখ কৰিছে গতিকে আমি এই কথাবোৰ মনত ৰাখিব লাগিব ডঃ ভূপেন হাজৰিকাই অগ্নিযুগৰ ফিৰিঙতিত এই গুৰুজনাৰ আদৰ্শৰ কথাই প্ৰতিফলিত কৰি কৈছে যে হৰিজন পাহাৰী হিন্দু মুছলমান বড়ো কোচ চুতীয়া কছাৰী আহোমৰ অন্তৰ ভেদি মৌ বোৱাম ভেদাভেদৰ প্ৰাচীৰ ভাঙি সাম্যৰ সৰগ ৰচিম নতুন অসম গঢ়ি গতিকে সেই কথা এতিয়া নাইকিয়া কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কুট কৌশল বিভিন্ন সাংস্কৃতিক আগ্ৰাসন আধ্যামিক আগ্ৰাসন জাপি দি উত্তৰ ভাৰতীয় সংস্কৃতি আধ্যামিক চিন্তা চেতনাক জাপি দি অসমৰ সমাজ আধ্যামিক চিন্তা চেতনাৰ আদৰ্শ ভাঙি চোন চূন্ন বিচূন্ন কৰি দিব খুজিছে আৰু বৰ্ণবাদী চিন্তা চেতনাৰ আগ্ৰাসন আনি সমাজখনৰ মাজত ভাঙোন আনিব খুজিছে গতিকে এই চিন্তা এই এই যিটো ষড়যন্ত্ৰ কুটকৌশল ইয়াক অসমৰ সমাজ জীৱনে বাধা দিব লাগিব অসমৰ প্ৰতিগৰাকী বুদ্ধিজীৱী পণ্ডিত প্ৰবৰ ব্যক্তি বিভিন্ন ধৰণৰ শিক্ষক সুধি সমাজ কৃষক শ্ৰমিক সকলোৱে বিভিন্ন জাতীয় অনুষ্ঠান দল সংগঠন আছো যুৱ ছাত্ৰ পৰিষদ শ্ৰীমন্ত শংকৰদেৱৰ দৰে শংকৰদেৱ সংঘৰ দৰে আধ্যাত্মিক অনুষ্ঠান সকলোৱে এই যিটো চৰকাৰী যন্ত্ৰৰ সাম্প্ৰদায়িক শক্তিৰ যিটো ষড়যন্ত্ৰ ইয়াৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হ'ব লাগিব আৰু অসমীয়া মানুহৰ প্ৰকৃত জাতীয়তাবাদৰ যিসকল প্ৰতিভূ সেইসকলক সুৰক্ষিত কৰিবৰ কাৰণে তেওঁলোকৰ মৰ্যাদা মান শক্তিশালী ৰূপত গঢ়ি তুলিবৰ কাৰণে সকলোৱে সুসংগবদ্ধ হ'ব লাগিব আমি আমাৰ জাতীয় পৰিষদৰ আদৰ্শ দৃষ্টিভংগী স্পষ্ট আমি স্বৰ্গদেউ চাওলুং চুকাফাৰ আদৰ্শৰে জাতীয়তাবাদ প্ৰতিষ্ঠা কৰিম আমাৰ দৃষ্টিভংগী স্পষ্ট আমি জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰে অসমীয়া সমাজ অসমীয়া মানুহৰ মাজত শান্তি সম্প্ৰীতি সমন্বয় মৈত্ৰী এইবোৰ মানুহক গঢ়ি তুলিম গতিকে আমি সকলোৱে সেই চিন্তাৰে আগবাঢ়িব খুজিছোঁ আৰু চৰকাৰী যন্ত্ৰই শংকৰদেৱক অৱহেলা অৱমাননা কৰাৰ এইসমূহ এইসকল এইসমূহ হ'ল তেওঁলোকৰ উদাহৰণ আৰু তেওঁলোকে পৰিকল্পিতভাৱে ছাবচাইড কৰিব খুজিছে শংকৰদেৱৰ আদৰ্শ আৰু চিন্তা